নমস্কার, আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো। তাৰ আগতে প্ৰিয় দৰ্শক, চাণক্যৰ এটি বাণী শুনাবলৈ লৈছো। মূৰ্খ তোৰ কাৰণে সমাজ নষ্ট নহয়, সমাজ নষ্ট হয় শিক্ষিত লোকৰ মূৰ্খ স্বভাৱৰ কাৰণে। 1535ত স্পেইনৰ সৈন্য বাহিনীয়ে লেটিন আমেৰিকাৰ দেশ পাৰাগুৱে দখল কৰে। 1752 চনত ভাৰতৰ ষ্টেচিনোপলিত ফৰিচা সৈন্যই ব্ৰিটিছৰ পৰা আত্মসমৰ্পণ কৰে। 1753ত ভাৰতৰ ক্ৰিচিনপল্লীৰ চেৰিংহাম যুদ্ধত ইংৰাজৰ হাতত ফৰাচীসকলে আত্মসমৰ্পণ কৰে। 1776ত ইটালীৰ পদাৰ্থ বিজ্ঞানী এভগ্ৰেড সূত্ৰ আৰু এভগ্ৰেড সংখ্যাৰ আৱিষ্কাৰক এমাডিঅ' এভগ্ৰেডৰ জন্ম হয়। 1781 চনৰ আজিৰ দিনটোতেই ব্ৰিটিছ অভিযন্তা আৰু ৰেলৰ আৱিষ্কাৰক জৰ্জ ষ্টিফেনছনৰ জন্ম হয়। 1870 চনৰ আজিৰ দিনটোতেই 19শ শতিকাৰ অন্যতম শ্ৰেষ্ঠ ইংৰাজ ঔপন্যাসিক চাৰ্লছ ডিকেন্সৰ মৃত্যু হয়। 1900 চনৰ আজিৰ দিনটোতেই বিৰচা মুণ্ডা ভাৰতৰ ৰাঁচি অঞ্চলৰ মুণ্ডা আদিবাসী তথা সমাজ সংস্কাৰকজনৰ মৃত্যু হয়। 1915ত আমেৰিকান গীটাৰবাদক লিছপলৰ জন্ম হয়। তেওঁ বৰ্তমানৰ বৈদ্যুতিক গীটাৰৰ ৰূপৰ বাবে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। 1931ত প্ৰথম ডোনাল্ড ডাক কাৰ্টুন প্ৰদৰ্শিত হয়। 1940ত নৰৱে জাৰ্মানীৰ ওচৰত আত্মসমৰ্পণ কৰে। 1949 চনৰ আজিৰ দিনটোতেই অৱসৰপ্ৰাপ্ত ভাৰতীয় পুলিচ পৰিসেৱাৰ কৰ্মকৰ্তা আৰু সামাজিক কৰ্মী কিৰণ বেদীৰ জন্ম হয়। 1957ত ব্ৰিটিছ প্ৰধানমন্ত্ৰী এণ্ঠনি ইডেনে পদত্যাগ কৰে। 1960ত টাইফুল মেৰিয়ে চীনত আঘাত কৰে আৰু 1600 জন লোকৰ মৃত্যু হৈছিল। 1963 চনৰ আজিৰ দিনটোতেই মাৰ্কিন অভিনেতা চলচ্চিত্ৰৰ প্ৰযোজক আৰু সুৰকাৰ জনি ডেপৰ জন্ম হয়। 1967ত ইজিপ্তৰ ৰাষ্ট্ৰপতি কামাল আব্দুল নাছেৰে ইজৰাইলৰ সৈতে যুদ্ধত পৰাজিত হোৱাৰ পিছত পদত্যাগ কৰে। 1973ত এডমিৰেল ৰেনেকাই স্পেইনৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। 1975 চনৰ আজিৰ দিনটোতে ইংলেণ্ডৰ বাৰ্মিংহামত জন্মগ্ৰহণকাৰী অষ্ট্ৰেলিয়াৰ আন্তৰ্জাতিক ক্ৰিকেটাৰ এণ্ড্ৰিউছ ছাইমণ্ডৰ জন্ম হয়। 2011 চনৰ আজিৰ দিনটোতে ভাৰতৰ জনপ্ৰিয় চিত্ৰশিল্পী মকবুল ফিদা হুছেইনৰ মৃত্যু হয়। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস। চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো। ধন্যবাদ।